নিশ্চয়কৈ আজি কাতি বিহু আৰু কাতি বিহু উপলক্ষে সমগ্ৰ ৰাজ্যৰ লগতে মংগলদৈ দেখিবলৈ পোৱা গৈছে। মংগলদৈ বিভিন্ন প্ৰান্তত কৃষকসকলে পথাৰত তেওঁলোকে চাকি বন্তি জ্বলাইছে। আমি দেখুৱাইছোঁ এই দৃশ্য মংগলদৈ দুই নম্বৰ মাজগাঁৱৰ, আৰু দুই নম্বৰ মাজগাঁৱৰ যিসকল কৃষক তেওঁলোকে আচলতে যি খেতি কৰিছে এই খেতিসমূহ চপাই নিয়াৰ পূৰ্বে কাতি বিহুৰ দিনটোত সন্ধিয়াৰ ভাগত এইধৰণে ওলাই আহি বোৱাৰীসকলে তেওঁলোকে চাকি জ্বলাইছে পথাৰত, যাতে পোক পৰুৱাই এই ধাননি পথাৰ নষ্ট কৰিব নোৱাৰে, যাতে এই সোণগুটি সুন্দৰভাৱে ঘৰলৈকে চপাই লৈ যাব পাৰি তাৰ কামনাৰে এইধৰণে চাকি জ্বলাইছে। অসমীয়া যি ৰাইজৰ পৰম্পৰা আছে, অসমীয়া কৃষকসকলৰ যি পৰম্পৰা আছে, এই পৰম্পৰা অক্ষুণ্ণ ৰাখি দেখিবলৈ পোৱা গৈছে। প্ৰতিখন পথাৰত এইধৰণে কৃষকসকলে তেওঁলোকৰ যিসকল বোৱাৰী তেওঁলোকে আহি এইধৰণে চাকি বন্তি জ্বলাইছে। আমি কৃষকসকলৰ পৰিয়ালসকল আছে, আমি কথা পাতিবলৈ চেষ্টা কৰিম, যিহেতু ধনৰ অধিষ্ঠাত্ৰী দেৱী লক্ষ্মীক আদৰাৰ কাৰণে প্ৰস্তুতি এয়া মংগলদৈত। ধনৰ অধিষ্ঠাত্ৰী দেৱী লক্ষ্মীক আদৰাৰ প্ৰাৰম্ভিক প্ৰস্তুতি, কাতি বিহু বুলি কোৱাৰ লগে লগে যি পৰম্পৰা আছে আমাৰ অসমীয়া ৰাইজৰ সমাজত দেখিবলৈ পোৱা যায় যে পথাৰত চাকি জ্বলোৱা হয়, চাকি জ্বলাব আহিছে। হয়, প্ৰথমতে মই আজি এই কাতি বিহুৰ দিনা সমগ্ৰ অসমবাসীকে মই নমস্কাৰ জনাইছোঁ, সকলোৰে যাতে দিন ভালে কুশলে যায়। আমি কাতি বিহুত লগে ভাগে আমি গাঁৱৰ জীয়াৰী মহিলা বোৱাৰী গোটেইখিনি, আমি বয়সৰ কোনো তাৰতম্য নাই, সকলোৱে আহিব পাৰে, আমি সকলোৱে লগ হৈ আমি এই কাতি বিহুৰ দিনা পথাৰত বন্তি গছি জ্বলাওঁ, যাতে পোক পৰুৱাই আমাৰ ধানখিনি যাতে নষ্ট নকৰে। সোণগুটি ধাননি, যিহেতু আমি কৃষি প্ৰধান দেশ আমাৰ ভাৰতবৰ্ষ, আমি খেতি কৰিয়ে খাওঁ, সেইকাৰণে আমাৰ যাতে খেতিখিনি, বিভিন্ন ধান খেতি বুলিয়ে নহয় আমি বিভিন্ন ধৰণৰ খেতি কৰোঁ, মাহ বেহাৰ ধান, বিশেষকৈ আমি ধান খেতি, আমাৰ যিহেতু প্ৰধান খাদ্য ভাত, আমি ভাতৰ কাৰণে ধান খেতিটো বেছিকৈ কৰোঁ, আৰু বৰা ধান, জহা ধান, আমি আহু শালি এইখিনি দুয়োটাই আমি খেতি কৰোঁ। আমাৰ খেতিখিনি যাতে ধুনীয়াকৈ ওলায়, আমাৰ সোণগুটি হৈ ওলায়, সেইকাৰণে আমি এগছি বন্তি জ্বলাওঁ পথাৰত। আৰু আইতাহঁতে কোৱা শুনিছিলোঁ মানে আমি গোটা ফল দিব লাগে, আৰু এয়া আমাৰ হেৰি ঔটেঙা, ঔটেঙাৰ খোলত বোলে শলা চাকি জ্বলালে আমাৰ ধানখিনি তেনেকুৱাকৈ ডাঙৰ হৈ ওলায়, এইটো মানে অবিশ্বাস হয়, আইতাহঁতে কৈছিলে, কাৰণে আমি পৰম্পৰা আছে, আমি ঔটেঙাৰ খোলতে আমি শলা চাকিখোৰ জ্বলাওঁ। আকৌ ইয়াৰ পিছত আমি ইয়াৰ আগতে আমি আমি ঘৰতে হেৰি জ্বলালোঁ, বন্তি জ্বলালোঁ, প্ৰথমতে আমি তুলসী গছ ৰুলোঁ, আমাৰ ল'ৰা ছোৱালীবিলাকে তুলসী গছ ৰুলে, ৰুই আমি তাতে বন্তি জ্বলালোঁ, জ্বলাই আকৌ ইয়াতে দিব আহিছোঁ। হয়, মাজগাঁৱৰ এইসকল বোৱাৰী এইধৰণে আহিছে, তেওঁলোকে আহি পথাৰত এইধৰণে চাকি বন্তি জ্বলাইছে। ঘৰত ঘৰত এফালে যদি তুলসীৰ তলত তেওঁলোকে চাকি জ্বলোৱাৰ পিছত পথাৰত এইধৰণে চাকি জ্বলাবৰ কাৰণে বোৱাৰীসকল ওলাই আহিছে। আমি আৰু আছে বোৱাৰী কথাবলৈ চেষ্টা কৰিম, অকণ আগুৱাই হওক। দেখিছোঁ সকলো গাঁৱৰ বোৱাৰীসকল নিজৰ পথাৰখনলৈকে আহিছে, যাতে সোণগুটি যাতে সুন্দৰভাৱে চপাই লৈ যাব পাৰি তাৰ কামনা কৰিছে। হয়, তাৰমানে প্ৰত্যেকবাৰৰ দৰে আমি এইবাৰো আহিছোঁ পথাৰত বন্তি জ্বলাবলৈ, মানে ধানখিনি যাতে ধুনীয়াকৈ ওলায়, তাৰপিছত আমি মানে আঘোণ মাহত আমি ঘৰলৈ চপাই নিব পাৰোঁ, আৰু আমি তাৰ কামনা কৰিছোঁ। নিশ্চয়কৈ কৃষকসকলে হাড় ভঙা যি পৰিশ্ৰম, এই হাড় ভঙা পৰিশ্ৰম কৰাৰ পিছত কৃষকসকলে যি সোণগুটি, এই সোণগুটিসমূহ যাতে ভালদৰে চপাই লৈ যাব পাৰে, পোক পৰুৱাই যাতে অনিষ্ট নকৰে, তাৰ কাৰণে যি অসমীয়া ৰাইজৰ যি পৰম্পৰা আছে, এই পৰম্পৰা অক্ষুণ্ণ ৰাখি দুই নম্বৰ মাজগাঁও, মংগলদৈ দুই নম্বৰ মাজগাঁৱত এইধৰণে বোৱাৰীসকল ওলাই আহি তেওঁলোকে আকাশ বন্তি জ্বলোৱাৰ লগতে চাকি বন্তি জ্বলাইছে। উপৰুৱাবিলাক